आप पैसे जो ले रहे हैं आदमी से वो क्या करेंगे? मंदिर में जाएंगे, मतलब गाय माता को कुछ खिलाते हैं आप लोग हैं? तो गाइस इतिम्य मैं बार एक भयस ओभार कर सम्भव सो सौ আমাৰ গাই মাতা একচুৱেলি দেখিছে আপোনালোকে ছটা ঠেং আছে, মই জীৱনত প্ৰথমবাৰ দেখিছোঁ বাৰু, সেইটো এটা খুব ভাল কথা। কিন্তু মই এটা কথা বেয়া পাইছোঁ, দেখিছে কিমান মানুহ আছে আৰু লগতে মানে কি যিগৰাকী মানে মহিলাই সেই গাই মাতাক এনেকৈ লৈ ঘূৰি ফুৰিছে, তেখেতে মানুহৰ পৰা পইচা বিচাৰিছে, অমুকৰ পৰা তমুকৰ পৰা ৰাখি লৈ লৈ। কিন্তু সেইটো মোৰ মতে এটা ভুল কাম, কাৰণ কিয় জানেনে? সেইটো এটা চাওক, এইটো গাই মাতাক লৈ বিজনেছ কৰিব নাপায়, কাৰোবাৰ যদি মনত ভক্তি আছে তে কোনোবাই নিশ্চয় এনেই দিব। এতিয়া চাওক মোক অমুকে 10 টকা তমুকে 5 টকা যোনে যি পাইছে যা যিমানখিনি ক্ষমতা এনেই দি যাব, কিন্তু বিচাৰিব নালাগে। গতিকে সেইটো মই বিচাৰটো অলপ ভুল পাইছোঁ। বাকী এইটো কিন্তু মই জীৱনত প্ৰথমবাৰ দেখিলোঁ এনেকুৱা যে এজনী গৰু 6টা ভৰি, যাক আমি গাই মাতা বুলি কওঁ। গতিকে ভাবিলোঁ আপোনালোকো অলপ দেখুৱাওঁ আৰু লগতে মানুহ বহুত গম পাইছে, তো চাই থাকিব মই গোটেইখিনি দেখুৱাম। এনেকৈ চাওক কিমান মানুহ দেখিছে, বহুত মানুহ হয়, আৰু মই ওচৰলৈ গৈ ভালকৈ দেখুৱাম আৰু মই সুধিবলৈ ট্ৰাই কৰিম এয়া পইচা নি ক'ত কি কৰিব আৰু আমাৰ যি গাই মাতাক কি খুওৱা হয় আচলতে খাদ্য, তো গোটেইখিনি কথা মই জানিবলৈ মানে অকণমান চেষ্টা কৰিম, আপোনালোকে চাই থাকিব। গাইজ মই ভইচ অভাৰ কৰিবলগীয়া হৈছে, কাৰণ কিয় সেই গাড়ীখনত মিউজিক বাজি আছে, সেই মিউজিকটো বাজি আছে মানে হয়তো কপিৰাইট লাগি যাব, সেইকাৰণে মই আকৌ ভইচ অফাৰ কৰিছোঁ, সেইটো আপোনালোকে ভুল নুবুজিব। আৰু চবেই দিছে যিহেতুকে মোৰতো কিবা এটা দিয়া মানে কৰ্তব্য, কাৰণ মোৰ যিমানখিনি মোৰ অকাত সেইখিনি পৰা মোৰ কিবা এটা দিম বুলি ভাবিছোঁ, গতিকে যি পাইছোঁ ময়ো দিছোঁ। আৰু এটা কথা মই বেয়া পাইছোঁ, চাওক এয়া হৈছে আমাৰ গাই মাতা, এই দেখিছে 6টা ঠেং, কিন্তু এই গাই মাতাক মানে একচুৱেলি বান্ধি ৰাখিছে, ভিতৰত বান্ধি থোৱা হৈছে, আৰু সেই কথাটো অলপ মই বেয়া পাইছোঁ, কাৰণ ইতিমধ্যে গাড়ীত ঘূৰাইছে, সুন্দৰকৈ চাৰিপাশটো হেৰি কৰি দিয়ে, আৰামছে ৰাখিব পাৰে, কিন্তু বান্ধি থ'ব নালাগে। সেইটো তেওঁক এতিয়া ক'বলৈ গ'লে তেওঁক জোৰবস্তি কৰি ৰখা হৈছে, কিন্তু গাই মাতা তাত থাকিব বিচৰা নাই, কাৰণ বান্ধি ৰখা অৰ্থটো কি সেইটোকে কয় নে, গতিকে সেইকাৰণে মই কৈছোঁ। আৰু যিহেতুকে পইচা ৰাইজৰ পৰা মানে মানুহৰ পৰা তুলিছে, গতিকে মই জানিবলৈ ট্ৰাই কৰোঁ বোলকচোন যে এই পইচাখিনি তেওঁলোকে কি কৰিব বা ক'ত দিব, সেই গোটেইখিনি কথা মই অলপ জানিবলৈ ট্ৰাই কৰিম। তো তেতিয়া আপোনালোকক ক'ম যে আচলতে পইচাখিনি কি কৰিব বা ক'লৈ নিব কি কৰিব গোটেইখিনি কথা মই সুধিম, কাৰণ যিহেতুকে ভগৱানৰ ফটো লগাই ৰাখিছে, নিশ্চয় কিবা এটা শুভ কামতে লগাব যেন পাওঁ, তথাপিও মোক সোধাটো কৰ্তব্য বুলি ভাবি মই অলপ সুধিম বুলি ভাবিছোঁ। গতিকে বোলক মই অলপ সোধোঁ যে পইচাটো কি কৰিব, এইফালে হেৰি পইচা যে তুলিছে কি কৰিব, পইচা যে তুলিছে কি কৰিব, আপ পেছে যো লে ৰা আদমী সে ও ক্যা কৰেঙ্গে, মন্দিৰ মে যায়েঙ্গে, মতলব গাই মাতা কো কুছ খিলাতে আপ লোগ হে, চাপৰ খিলাতা অৰ ইছকে আলাবা ক্যা ক্যা খিলাতা হে, চাপৰ কে আলাবা অৰ ক্যা কুছ নাই খিলাতা হে, খালি চাপৰে খিলাতা হে। अच्छा अच्छा, ये जो पैसे है ये अभी मतलब क्या मंदिर को कौन सा मंदिर पे जाएंगे? हरिद्वार में जाएंगे? हरिद्वार कहाँ, पंजाब या कहाँ, पंजाब में है? अच्छा अच्छा, तो गाइस इतिम्य आपलोगे गम पाले जे पैसा तो नी पंजाब हरिद्वार ताले पठियाम बुली कोसे, কিমান দূৰ সঁচা আৰু কিমান দূৰ মিছা তেওঁলোকে জানিব আৰু ভগৱান জানিব, তথাপিও সেইটো কামত যদি মানে দিয়ে বা তালে পঠিয়াই খুব এটা ভাল কাম কৰি আছে তেখেতসকলে, সেইবাবে ছাপোৰ্ট কৰাটো উচিত। আৰু যে তেওঁলোকে নি যে তেওঁলোকৰ কিবা নিজৰ পাৰ্চনেল কিবা কামত হতাই পইচাবোৰ শেষ কৰি যেনে ভুল কাম হ'ব, মই বাৰু নাজানো কিমান দূৰ, গতিকে আপোনালোকৰ মতামত জনাব। আৰু এইটো বান্ধি যে ঘূৰাই ফুৰিছে এইটো কেনেকুৱা কি কৰিছে আপোনালোকৰ মতে, ঠিক আছেনে নে ভুল কৰিছে আপোনালোকে কমেণ্টত জনাব। তো আজিলৈ ভিডিঅ'টো ইমানেই আছিলে, এটা শ্বৰ্ট ভিডিঅ', আৰু লগ পাম এটা ভাল ভিডিঅ'ত, আজিৰ পৰা ডেইলি ভিডিঅ' আহি যাব, আগৰ নিচিনা ছাপোৰ্ট কৰিব। তো তেতিয়ালৈকে বাই বাই গাইছ, টাটা।